now যেনেকুৱা আমি প্লান্টস ক্লাসিফাই কৰিছিলো আগত বিকজ আমাৰ প্লান্টস বেলেগ বেলেগ ধৰণ আছে গোটেইখোপা একেলগে ষ্টাডি কৰাটো পসিবল নহয় মানে নহয় সেইটো কাৰণে কি কৰিছিলো যিমান আমাৰ কিংডমছ আছে আমি প্লান্টস ক্লাসিফাই কৰিছিলো ফাঞ্জাই ক্লাসিফাই কৰিছিলো মানে নহয় তাৰ পিছত আমি কি ক্লাসিফাই কৰিছিলো মনেৰা কৰিছিলো আৰু প্ৰতিষ্ঠা কৰিছিলো what are moneras moneras are bacteria ঠিক আছে মনেৰা তোমাৰ কি হয় monera is your bacteria মানে নহয় নেক্সট তোমাৰ আছে প্ৰতিষ্ঠা তোমাৰ কি হয় protozoans yes good protozoans ঠিক আছে তাৰ পিছত আছে তোমাৰ ফাঞ্জাই ৰাইট ইয়াৰ পৰা আমাৰ মাল্টিসেলুলাৰ আৰম্ভ হৈছে হয় নহয় এই আমাৰ কি আছিল unicellular right unicellular ইয়াৰ পৰা আমাৰ কি আৰম্ভ হ'ব দিস ইজ তোমাৰ যিটো ফাংগাছৰ হেয়াটো ফাংগাছৰ এইটো ঠিক আছে স্টাৰ্ট হৈ তোমাৰ আহিছে প্লান্টি তাৰ পিছত আহিব তোমাৰ এনিমেলিয়া ঠিক আছে নাও এই যিটো তোমাৰ নিয়া হয় ক্লাসিফিকেশন হয় এয়ার ক্লাসিফিকেশন কিহৰ ওপৰত বেসড হয় ইন দি হায়াৰ অৰ্ডাৰ অফ দি অৰ্গানিজম যিমান আমি মনেৰাৰ পৰা এনিমেলিয়াৰ ফালে আমি যাম সেই বডিটোৰ কমপ্লেক্সিটি বাঢ়ে অৰ্গানিজমটোৰ কমপ্লেক্সিটি বাঢ়িছে ঠিক আছে আটাইতকৈ বেছি এই গোটেই কোৱাৰ ভিতৰত আটাইতকৈ বেছি কমপ্লেক্স হৈছে এনিমেলছ most complex organisms ঠিক আছে এনিমেলছ তোমালোকৰ কিছুমান নিয়ম দেখিবা ইয়াৰ তোমাৰ ক্যাৰেক্টাৰিস্টিক ফিচাৰ্স আমি মানে কৰিলো দৰকাৰটো নাই এতিয়া হয় নহয় এইখিনি প্ৰেডিক্ট কৰে সো ইয়াৰ কিছুমান ক্যাৰেক্টাৰিস্টিক ফিচাৰ্স আমি চাওঁ এনিমেলছৰ ঠিক আছে যাৰ কাৰণে আমি এনিমেলছ কিয় কমপ্লেক্স বুলি কওঁ এনিমেলছ কি দেখিবা ফাৰ্স্ট অফ অল দে আৰ ডেফিনেটলি multicellular হয় second যোনটো পইণ্ট হয় এনিমেলছৰ ফৰত obviously they are eukaryotic or prokaryotic মানে কি আছিল very well defined nucleus not well defined yes the nucleus is not well defined and it is not surrounded by a nuclear membrane ঠিক আছে the genetic material is very loosely organized ঠিক আছে কিন্তু ইউক্যারিওটৰ তোমাৰ completely opposite হয় the nucleus is well defined surrounded by a proper nuclear membrane nuclear membrane থাকিব and the genetic material is also properly organized ঠিক আছে তাৰপিছত ইউক্যারিওটিক হয় ঠিক আছে third যোনটো পইণ্ট হয় আমাৰ এনিমেলছৰ ভিতৰত very very important they are heterotrophic heterotrophic মানে কি আছিল they are dependent on other organisms for food and nutrition shelter ঠিক আছে food and nutrition ঠিক আছে shelter কৰি দিলা ঠিক আছে shelter বহুত ডাঙৰ কথা হৈছে এতিয়া আমাৰ parasites কথা হৈছে ঠিক আছে for food and shelter বুলি কৈলে there that is parasites ঠিক আছে parasites also pathogenic organisms কিন্তু কথাটো হৈছে যে shelter নিদি দিবা বুঝো হা heterotrophic মানে কি আছিল organisms that are dependent on other organisms for food and nutrition What third more important characteristic feature of the animals of fourth part क्या है they exhibit most of the animals not all remember not all most of the organisms they exhibit locomotion ঠিক আছে কিছুমান অৰ্গানিজম মানে দেখিবা যেনেকা পৰিফেৰাস আমাৰ এটা তোমাৰ ফাইলম আছে তাক আমি কওঁ পৰিফেৰা ঠিক আছে yes আছে তোমাৰ লগত এটা পরিফেরা বুলি তোমাৰ এটা ফাইলাম আছে
এই পরিফেরাতে তোমার স্পঞ্জেস দেখিছানে স্পঞ্জবোৰ এই স্পঞ্জেসবোৰ ক'ৰ পৰা পাওঁ দে আৰ obtained from an organism known as a sponge ঠিক আছে এইটো যোনটো তোমাৰ ফাইলমৰ আন্ডাৰত ক্যাটেগৰাইজড হয় তাক আমি কমকে ডিভাইড কৰা হয় ঠিক আছে তাক আমি কমকে পরিফেরা বুজি পাইছানে বস্তুটো নাও এই পরিফেৰাবোৰ ৰিমেম্বাৰ দে ক্যানট মুভ আউট ঠিক আছে ইহঁতি সি বেডছৰ লগত লাগি থাকে যোনটো ওৱাটাৰ থাকে ওৱাটাৰ যোনটো সি বেড থাকে বা उनका ओशन फ्लोर থাকে তাৰ লগত নদী লাগি থাকে they cannot move from one place to another ঠিক আছে so some animals are locomotion নহয় so most of the animals that কি হয়গে locomotion হয় ঠিক আছে চলো fourth point হলগে most of the organisms most of the animals exhibit locomotion ঠিক আছে exhibit locomotion in terms of animals আমি কেনেকুৱা ডিফাইন কৰিম চাবা in terms of animal how do you define locomotion any organism actually ঠিক আছে আমাৰ plants they are not capable of locomotion ঠিক আছে locomotion কাকা possible হয় animals are possible হয় protistans are possible হয় আৰু monera possible because they can move about right therefore that locomotion is not now locomotion biologically meaning তোমার chemical locomotion মানে it is the act of moving from one place to another in search of food and shelter. Basic locomotion কি হ'ব ঠিক আছে বাট কিছুমান ধৰণৰ locomotion কিহৰ কাৰণে হয় সাৰ্ভাইভেলৰ কাৰণে হয় ৰিমেম্বাৰ ঠিক আছে যেনেকুৱা তোমাৰ মাইগ্ৰেশ্যন হিচাপে মাইগ্ৰেটৰী বাৰ্ডছ বহুত বেছি ঠাণ্ডা সময়ত কি হয় we get the Siberian migratory birds they fly from the place called Siberia that is present there Russia আছে কি ঠিক আছে সাইবেৰিয়া পৰা তোমাক থাকিব আমাৰ ঢেৰ ঠাইত যায় যেনেকুৱা আমাৰ ইণ্ডিয়াত আহিছে ঠিক আছে কিছুমান প্লান্টছ কি কয় প্লান্টছ এনিমেলছ দেখিবা স্পেচিয়েলি ইন দ্য উইণ্টাৰ ছিজনছ কিছুমান লেকছ থাকে কিছুমান ফৰেষ্ট থাকে বেলেগ ধৰণৰ গছ দেখিবা অনলি ডিউৰিং দ্য উইণ্টাৰ ছিজন you will get to see ঠিক আছে আমাৰ ইয়াত অসমত এটা বহুত ফেমাছ ঠাই আছে তাক আমি কওঁগে দীপৰ বিল দেখিছানে গুৱাহাটীত এটা বহুত ফেমাছ ঠাই আছে known as দীপৰ বিল ঠিক আছে এই দীপৰ বিলটো কি হয় ইটস এ হিউজ লেক ঠিক আছে তাত মানে তোমাৰ বহুত ধৰণৰ মাইগ্ৰেটৰী বাৰ্ডছ পায় যোৰহাটতো তোমালোকে যদি কাৰ্মেল এৰি যোৱা আজিকালিতো চব নষ্ট কৰি পেলালে কিন্তু তোমাৰ এটা বাৰ্ড ভিউ পইণ্ট আছিলে কাৰ্মেল স্কুল এৰাৰ পিছত ইউ উইল সি আ হিউজ ফিল্ড তোমালোকৰ এইটো ফালে ঠিক আছে যেতিয়া আপোনাৰ মৰিয়নি ফালে যায় আপোনাৰ তোমাৰ কিতাপৰ ফালে যায় নহয় এইপিনে তোমাৰ চাইডটো তোমাৰ বহুত ডাঙৰ ফিল্ড আছে বাৰ্ডছ কিছুমান পৰি থাকে হা সেইবোৰ তোমাৰ মাইগ্ৰেটৰী বাৰ্ডছ হয় ঠিক আছে সেই মাইগ্ৰেটৰী বাৰ্ডছবোৰ কিহৰ কাৰণে আহে বিকজ ইন প্লেচেছ লাইক সাইবেৰিয়া ডিউৰিং উইণ্টাৰ্ছ ইট ইজ এক্সট্ৰিমলি কোল্ড টেম্পাৰেচাৰ্ছ মানে -45 -50 এনেকুৱা যায় ঠিক আছে তাত এনিমেলছ ঘপককৈ সাৰ্ভাইভ কৰিব নোৱাৰিব সো কি কৰে ইহঁতি যেতিয়া এনেকুৱা ছিজনছত গম পাই যায় যে তোমাৰ তাত ঠাণ্ডা বেছি পৰিছে বা কিবা হৈছে দেন দে উইল ষ্টাৰ্ট টু হোৱাট ট্ৰান্সফাৰ ফ্ৰম ওৱান প্লেচ টু এনাদাৰ তাক আমি মাইগ্ৰেশ্যন বুলি কওঁ ঠিক আছে ইন চাৰ্চ অফ আ বেটাৰ এনভাইৰনমেণ্ট ফৰ সাৰ্ভাইভেল ৰিমেম্বাৰ ঠিক আছে সো লোকোমোশ্যন আমাৰ কেতিয়া হয় when an organism migrates from one place to another for survival ঠিক আছে for survival or in search of a better
and safer environment. ठीक है? In search of a better and safer environment. What do you mean by better? ঠিক আছে? Better মানে কি? আমার locomotion কিভাবে কি ধরনের মান কত? For example, there are certain places, say हमारा गांव से हमारा टाउन से, ठीक है? We have a city and we have a village. केले तुम्हारा villages of पड़ा हमारा टाउन of मान पड़ा. That is also locomotion, remember. ঠিক আছে? কেলে আছে মান পড়া. এই যে এনালাইসিস করছো, in search of job মানে ভাল অপৰচুনিটিৰ কাৰণে নিজৰ ট্যালেন্ট স্কিল তোমাৰ আৰু ভাল কৰিবৰ কাৰণে ভাল জব এটা কৰিবৰ কাৰণে ভাল এটা ঠাইত থাকিবৰ কাৰণে in search of better education, in search of better health facilities মানে নহয় এই সব বস্তুৰ কাৰণে এইটো তোমাৰ কোনটো পিছে দিব এটা তোমাৰ সিটিয়ে বেছি ভালকে দিব পাৰিব কথাটো কৈছো ঠিক আছে মানে এটা অৰ্গানিজমে এটা ঠাইৰ পৰা এটা ঠাইত কিহৰ কাৰণে গৈছে in search of a better environment that means it can give you better resources বুজি পাইছে না তাত মানে তুমি better resources পাবা এইটো কাৰণে অৰ্গানিজমে এটা ঠাইৰ পৰা আনটো ঠাইত লোকোমোশন কৰিব পাৰে so ইয়াত better to হৈছে better environment মানে কি in search of better resources বুজি পালা নে এইটো জানে লোকোমোশন ৱৰ্ড কিমান কথা সোমাই আছে ঠিক আছে আৰু safer environment কিয় কৈছো লোকোমোশন কিয় কৰে safer environment কাৰণে সবকে কৈছো কোনবাই ক'ব পাৰিবা humans are also animals Okay. Humans are also animals. Don't think that you are not animals. Say, our biological classification of animal yet koro. ठीक है? Answer? ठीक है? No. Civilized being or uncivilized being? Civilized or uncivilized don't cover. It sounds very bad. ठीक है? Civilization word is used for human beings only specifically. ঠিক আছে এনেকুৱা ক'ব পাৰা এনিমেলছ এইটো সোশ্যাল বিহেভিয়াৰৰ ওপৰত ডিপেন্ডেন্ট হয় ঠিক আছে তুমি আনসিভিলাইজ কি হয় লোকোমোশনৰ তোমাৰ সেফৰ মানে কি হয় ফৰ এক্সাম্পল আ টাইগাৰ or a lion is running after a deer ঠিক আছে a deer or a buffalo or something এই buffalo টা ৰকি কৈ থাকিব নেকি তই মুখটি খাটি বুলি ক'ব জানো নহ'ব নহয় কি কৰিব এই তোমাৰ বাফেলোটো বা ডিয়াৰটো whatever it is that will also try to run হয় নহয় তারপর তোমাৰ কি কয় locomotion হৈ গৈছে because it needs to run away from the tiger or the lion such that it gets into a safer place that can be attack কৰিব নোৱাৰে বুজি পাৰা না কথাটো therefore safer environment okay এইটো বুজাব পাৰিবা এক্সামত আহিলে বুজা পাৰিবা নহয় এইখিনি লিখিবা তোমালোকৰ ইয়াত এনিমেল ক্লাসিফিকেশন বেছি ক্লিয়াৰ নাই জানানে বিকজ এনিমেল ক্লাসিফিকেশন বহুত বেছি টান হয় যেতিয়া আমি প্লান্টছ আৰু এনিমেলছৰ কথা প্লান্টছৰ চৰ্চা কৰে তেতিয়া গ্ৰুপ পাৰ্ট আছিলে ইট ইজ এক্সট্ৰিমলি টাফ ইমানেই কমপ্লেক্স হয় অৰ্গানিজমছখিনি তাৰ মানে ষ্টাডিটো বহুত বেছি টাফ হয় ঠিক আছে সেইটো কাৰণে আমি বৰ বেছি মাইকমান কৰি আছোঁ yes another one very important point that I discussed here want to this again animals and color they have simple to complex body organization
organization. ঠিক আছে, simple to complex body organization এর meaning to কি হলগে, ঠিক আছে? মানে আমাৰ এনেকুৱা কিছুমান এনিমেলছ থাকিব পাৰে যেনেকুৱা ফৰ এক্সাম্পল মই কৈছোঁ যেনেকুৱা মই পৰিফেৰেঞ্চ হ'ল, ঠিক আছে, মই স্পঞ্জৰ কথা কৈছোঁ যে যেনেকুৱা এখন কি কয় ফাইলাম নন এজ নাইজেৰিয়া, ঠিক আছে, কখন হয় নহয় এই নাইজেৰিয়া হিট পাৰ্টটো কিছুমান অৰ্গেনিজম নাইজেৰিয়া আৰু পৰিফেৰেঞ্চ দে হ্যাভ জাস্ট আ সিম্পল বডি ক্যাভিটি। এই সিম্পল বডি ক্যাভিটি সব বস্তু হয় ইহঁতৰ মানে এটা প্ৰপাৰ ডাইজেষ্টিভ সিস্টেম, এক্সক্ৰিটৰি সিস্টেম বা তোমাৰ সেনেকুৱা নাৰ্ভাছ সিস্টেম সেনেকুৱাকৈ নাই, ঠিক আছে। বাট যিমান তুমি এনিমেলছৰ ওপৰত গৈ থাকিবা ইউ উইল সি দ্যাট দি অৰ্গেনছ আৰ ডেভেলপিং, ইচ অৰ্গেন ইজ হেভিং আ স্পেচিফিক ফাংচন। তাৰপিছত গোটেই অৰ্গেনছখিনি তোমাৰ একলগ আহি এটা ডাঙৰ অৰ্গেন সিস্টেম বনাইছে, ঠিক আছে। চ' তোমাৰ চিম্পলৰ পৰা কমপ্লেক্স বডি ষ্ট্ৰাকচাৰ যাব, বুজি পাইছানে? এইটোকে আমি কম যে সিম্পল টু কমপ্লেক্স বডি অৰ্গেনাইজেশ্যন, ঠিক আছে। মানে তোমাৰ হায়াৰ অৰ্গেনিজম কি হ'বগে, ইন হায়াৰ অৰ্গেনিজমছ, in higher animals we generally find well developed organs and organ systems which have or which perform specific functions. তোমালোকে মই যিবোৰ নোটছ দিওঁ সেইটো প্লিজ ভালকৈ চাবা হা, আৰু মই যি বুজাই যাওঁ সেইটো ভালকৈ শুনি যাবা, ভালকৈ পঢ়িবা, চ' ডেট তোমালোকৰ ক্লাছ 8, 9 ইজি হৈ যায়। 8, 9 যদি ইজি হৈ যায় অৱশ্যে ক্লাছ 10 ইজি হ'ব, হয়নে নহয়? ক্লাছ 7 পৰা যদি বেছ পাবা উইক হৈ যায় নহয়, স্পেচিয়েলি ইন এছএছচি বোৰ্ড, ইট বিকামছ এক্সট্ৰিমলি ডিফিকাল্ট ফৰ ইউ টু কেৰি দ্যাট মাৰ্কছ ইন ক্লাছ 9 and 10। 7, 8, 9, 10 তোমাৰ মানে ক্লাছ 10ৰ কাৰণে পুৰা ফাউণ্ডেশ্যন হয়। ইয়াত যদি ঢিলা পৰি যায় মানুহ তেতিয়াহ'লে তোমাৰ ক্লাছ 10ও বুলিব, ঠিক আছে। সেইটো কাৰণে মই যি পঢ়াম তাকে শুনিব, অ'কে। এইখিনি বুজিব। আজিকালি হিন্দুবোৰ বস্তু দেখুৱাম দেই, টেনশ্যন নকৰিবা আৰু। ভাল লাগিছে। হা? ভাল লাগে। ভাল লাগে। Because we are starting off with worms. কিছুমান part, ঠিক আছে, আমাৰ worms কিছুমান আহিব, that তোমালোকে এইটো অনলাইন লিখিবা, তেতিয়াহ'লে you will be able to understand better all these things. Otherwise difficult হয়।
came from Papa. I'll proceed to the next slide. Sir, out of topic হয় কিন্তু এই পোস্টমর্টেম করে ডক্টরদের কি হয়? Postmortem করা ডক্টরস এগুলো ডক্টরসই হয়, but they are forensic specialists. ঠিক আছে, ফরেন্সিক সায়েন্সগুলি এটা ব্রাঞ্চ থাকে। নর্মাল ফরেন্সিক সায়েন্সও থাকে বেলেগকে, আৰু এমবিবিএছত হ'লেও আমি ফরেন্সিক সায়েন্স কৰোঁ। ঠিক আছে, তাত যোনবোৰ দিয়া কৰে নৰ্মেল ডক্টৰ অলছ' কেন পাৰফৰ্ম এন অট'পচি। এনেকুৱা নহয় যে থাকিব লাগিব, জেনেৰেলি চাৰ্জনছেই কৰে, আপোনাৰ ফৰেন্সিক স্পেচিয়েলিষ্টে কৰে। এটা নৰ্মেল ডক্টৰ কৰিব পাৰে। ইউ শুড জাষ্ট ন' কেনেকুৱা কৰা হয়, so that মানে এভিডেন্সখিনি ইনক্ৰিমিনেট হৈ নাযায়। বিকজ কেতিয়া আমি অট'পচি কৰোঁ, আমি অট'পচি পষ্টমৰ্টেমৰ নিয়াটোৰ নামটো হৈছে অট'পচি, মেডিকেল প্ৰচিডিউৰ। ঠিক আছে, কেলৈ অট'পচি কৰা হয়? আইদাৰ দি কজ অফ ডেথ ইজ আননোন। ঠিক আছে, মানুহজন কেনেকুৱা ঢুকাইছে আমি নাজানো, মানে আন্ডাৰ মিষ্টিৰিয়াছ চাৰ্কামষ্টেঞ্চো হ'ব পাৰে, বা এনেকুৱা এটা মেডিকেল কণ্ডিশ্যন হ'ব পাৰে যাৰ কাৰণে মানুহজন ঢুকাই গৈছে। And the people want to know যে কি হৈছিলে, কাৰোবাৰ মাৰ্ডাৰ চাৰ্ডাৰ হৈছে বা কিবা হৈছে, তেতিয়া অট'পচি খুব কৰা হয়। ঠিক আছে, অট'পচি কৰাই কৰে, উইদাউট পষ্টমৰ্টেম তোমাৰ কেতিয়াও মাৰ্ডাৰ কেছ এৰি নিদিয়ে। ঠিক আছে, তেতিয়া তোমাৰ such that ডক্টৰজন এনেকুৱা তোমাৰ এক্সপাৰ্ট হ'ব লাগিব, you should know about the forensic medicine so well that while performing the entire procedure, that evidence-খিনি নষ্ট হৈ নাযায়। ঠিক আছে, সেইটো কাৰণে it's a very sensitive branch of medical science. Just one clue can change the entire thing. অকল সৰু এটা clue, it could be a small scratch on your body. ঠিক আছে, suppose কোনোবা মানুহ এজনে someone is trying to suffocate someone, ঠিক আছে, আৰু কোনোবাই স্ক্ৰেচ কৰি দিছে, তেতিয়া তোমাৰ নেইলছখিনিৰ পৰা চাব, স্ক্ৰেচ কৰাৰ সময়ত সেই মানুহজনৰ যোনটো মাৰ্ডাৰৰ হয় বা কি হয়, তাৰ যদি ব্লাড আহি গৈছিলে নাই, তাৰ স্কিন আহি গৈছিলে নাই, সেইটোলৈকে চোৱা হয়। কেনেবাকৈ ডক্টৰটোৱে যদি তাত লিংকটো নাচালে, তাত দিয়ে প্ৰব্লেম। সৰু এটা এভিডেঞ্চ হয়। ঠিক আছে, সেইটো পৰা DNA টেষ্ট কৰিব, ব্লাড কৰিব, সেইটো তেতিয়াও ইগন'ৰ নকৰে বাৰু, দেট ইজ নেভাৰ ইগন'ৰ। দি নিউজ অফ দ্য ডেড বডি ইজ অলৱেজ চেক। সেইটো কাৰণে নিউজ চেক কৰা হয়, বডিত চব ব্লাড চেম্পলছ লোৱা হয়। যদি ব্লাড কৰি আছে, তাৰে ব্লাড আছে না তোমাৰ সেই মানুহজনৰ ব্লাড আছে যোনটো তোমাৰ মাৰ্ডাৰ কৰিব চেষ্টা কৰিছে, মাল্টিপল ব্লাড DNA হ'ব পাৰে, বিকজ মাল্টিপল মানুহ মাৰিব পাৰে। It's a very complicated science. কেলে বুঝলা? Out of curiosity. Criminology পঢ়িব মন গৈছিলে। ভাল লাগে Criminology is, I think criminology is associated with psychology. Psychology है आपका। एक criminal, that criminal minds है कि तुम्हारा psychology है आपका। That is not much to do with medical science. ठीक है सर, ये तुम्हारा psychology subject है। like criminologist बोली ना बहुत criminal समझे बोली वो। You will have to interact with that people, with those people. No, I am not much aware about it because I have not studied that branch. Another, কিন্তু এনে হ'ব পাৰিছে আৰু কথা, মানে এটা ৰাফ আইডিয়া দিব। ঠিক আছে, সব লিখা হ'ল এইখিনি মোহাৰো ৰাফ কৰিছোঁ হা। Yes, next thing.
তোমার মেইন তোমার লোকোমোশনে এনেছে that means as most animals move from one place to another mainly in search of food and shelter. Such a movement is called a locomotion. तो तुम्हारा बेसिक में here दिसलो definition दिसलो तो बाकी तुम्हारा किसी बहुत कुछ होता है you get a good idea कि ये तुम्हारा लोकोमोट करा है अब लोकोमोशन में मेथड्स को सब बेलेग बेलेग है ठीक है सर लोकोमोशन सपोज आमा की है कि लोकोमोशन टाइप करे our entire skeletal system ঠিক আছে আমার skeletal system না থাকলে locomotion is not possible our nervous system or skeletal system really it helps us to move from one place to the another ঠিক আছে সব কিন্তু সব animals এর skeletal system না থাকে হেতু কারণে যোনটো আমাৰ next system হ'ব যোনটো মানে আমি broadly animal classify কৰো animals are broadly classified into two types vertebrates and invertebrates ঠিক আছে যোনবোৰ বেসিক অর্গান animals হয় they always start from invertebrates মানে কি this word vertebra মানে তোমার spinal column do not say spinal cord ঠিক আছে বহুত একটু ভুল করে there is a huge difference between spinal column and spinal cord ঠিক আছে spinal cord হলকে তোমার ব্রেইনৰ কন্টিনিউয়েশন এটা ঠিক আছে your brain ইয়ালৈকে যায় ঠিক আছে এই পাৰ্টলৈকে ইয়াক আমি হাইন্ড ব্ৰেইন বুলি কওঁ এই পাৰ্টৰ পৰা ইয়ালৈকে হাইন্ড ব্ৰেইন বুলি কওঁ ঠিক আছে ইয়াৰ পৰা এটা তোমাৰ একদম ঠিক থিন এনেকুৱা তোমাৰ থিন হৈ যায় এটা তোমাৰ নাৰ্ভৰ লেখা গুচি যায় তলত a cord লেখা গুচি যায় তাক আমি কওঁ যে স্পাইনাল কৰ্ড ইট ইজ দ্য কন্টিনিউয়েশন অফ দ্য ব্ৰেইন ৰিমেম্বৰ দ্য সেন্ট্রাল নার্ভাস সিস্টেম তোমালোকে আৰু পিছত পঢ়িবা হা এই যোনটো স্পাইনাল কৰ্ড হয় ইয়াক প্ৰটেক্ট কৰি ৰাখে কি হে spinal column to it or the spine or your vertebral column or your vertebra ठीक है your vertebral column or your spinal column protects your spinal cord remember that তোমার posture এটা দিব just think you don't have your spine কি হবে the person will slouch will not be able to sit will not be able to move also হয় না নহয় so তোমার আমার যেটি আমি অ্যানিমেলস এর উপর পড়িম মেইনলি দুটা পার্ট আমি পড়িম invertebrates and vertebrates we are vertebrates যেটা তোমার বলবে dogs your cats ঠিক আছে তারপর your different animals like your birds ঠিক আছে fishes ঠিক আছে তারপর তোমার mammals all sorts of mammals those all they have a vertebral column ঠিক আছে but things like worms ঠিক আছে cockroaches insects ঠিক আছে cockroach না কি ভাগ করে it falls under your invertebrates and it falls under the phylum called তোমরা কল পারবে না arthropoda গ্রান্তলা আর এটা ক্লাস আছে ঠিক আছে যেতিয়া আমি বায়োলজিক্যাল সিস্টেম এটা পঢ়ো there is a way how we classify it kingdom of the phylum বা division this word phylum is applicable for animals and the word division is applicable for plants remember so আমি এটা বলতাম kingdom then your phylum then class family इनका क्या मैं जाऊँ ठीक है एटू होलगे दिस इज समथिंग नोन एज बायोलॉजिकल हायरार्की আমি তা কওঁগে টেক্সোনমিক্যাল হায়ারার্কি ঠিক আছে আমি অ্যানিমালটা মানে গ্রুপ করার সিস্টেম এটা হয় জাস্ট সিম্পলি বুঝি কোৱা গ্রুপ করার একটা সিস্টেম বা ক্লাসিফাই করার একটা সিস্টেম ঠিক আছে বুঝি পাইছা সো তোমার যে অ্যানিমাল বিকজ ইনসেক্টস হয় দে কাম আন্ডার দ্য ক্লাস কল্ড ইনসেক্টা they come under the phylum called arthropoda মানে কি কম বুঝাই ঠিক আছে এতিয়া নাও না ঠিক আছে তো এরকম বেলেগ বেলেগ আছে ওকে now the next thing যেনেকুৱা তোমাৰ এই insect cockroach they have legs right but they do not have a skeleton but they have something known as an exoskeleton so the cockroach মানে ওকে সুয়া বা তুমি টাচ করা you will find that this cockroach is hard on the upper layer a bit hard ঠিক আছে এই পার্টটা আমি কমে এক্সোস্কেলেটন যদি বায়োলজিক্যাল ভাবে পড়া ইউ হ্যাভ টু ডাইসেক্ট ককরোচেস ঠিক আছে যদি প্রথম নিতে ককরোচ ডাইসেক্ট কৰিব লাগিব আউটকামস ডাইসেক্ট কৰিব লাগিব ফ্রগস ডাইসেক্ট কৰিব লাগিব ফ্রম অ্যানিমেল আজিকালি যেটা বন্ধ কৰা হৈছে দ্যাট ইজ নট এলাউড আমাৰ মনে কি আছে ঠিক আছে ফিশ ডাইসেক্ট কৰে বহুতে তোমাৰটো মস্কিটো লোকে ডাইসেক্ট কৰে yes there is a way of dissecting fishes plants to dissect কৰিবই লাগিব ঠিক আছে plant dissection is very common plant to dissect কৰাই
ঠিক আছে বাট এই সিস্টেম আছে যেনেকে তেনেকে আমি ডাইসেক্ট কৰিলে কিবা কিবি টিস্যু কাটি চাব নহয় মাৰ্কস যাবগৈ যদি এটা সেলত যদি উল্টা পুল্টাকে ভাঙা চেঙা দেখে নহয় এক্সামিনাৰে কাটি দিব ঠিক আছে under the microscope so you should be very careful how to cut the plant how to cut the flowers how to cut the stems outer তোমাৰ যোনটো cells আছে ভাঙি যাব নালাগে এটা সেকশনৰ সময়ত যদি ভাঙি যায় তাতো মাৰ্কস কাটিব ঠিক আছে এনেকুৱা হয় বুজি পাইছা নে কথাখিনি নাও যেনেকুৱা তোমাৰ অৰ্থম হয় ঠিক আছে সিহঁতে কি কৰিব সিহঁতে যোনটো এক্সটাৰ্নেল মাসলছ আছে ৰিলেক্স কৰিব কন্ট্ৰাক্ট কৰিব সিহঁতে এনেকুৱা এটা ঠাইত যায় দেখিছানে have you seen a earthworm how it moves contraction relaxation দেখিছা নহয় how a snake moves এনেকুৱা স্লিডাৰ কৰে হয় না বডি তোমাকে মুভ কৰে মাসলছ বিলাক মুভ কৰে এটা ওয়েভ লাইক প্যাটার্ন এনেকুৱা তোমাৰ স্লিপিং দিয়া কৰে human beings কি কৰে animals কি কৰে higher animals mammals they use their limbs ঠিক আছে they use their limbs don't say their legs ঠিক আছে legs are hands point diba ঠিক আছে আমি কিন্তু biologically link করি কম this is our hind limbs our legs হয় আমি তা hind limbs বলি কম these are our four limbs f o r e not f o u r ঠিক আছে four limbs or your hands ঠিক আছে we no longer use our hands for walking কিন্তু কোনটো স্টেজত আমি স্টার্ট হম when is the stage that we use our hands to walk into locomotion to move about when we are babies when we crawl that shows that our human beings also once our agot we use the four of our limbs four limbs for walking as well pisot ami enka cure hoisu but ekdom jodi agot swa we were all walking on our hands also as well as our legs also ঠিক আছে সেইটো মনত ৰাখিবা নহলে বেবি এটাই উঠি তাৰপৰা দৌৰ মাৰিলে হয় ঠিক আছে যদি সেইটো নহলে হয় ইট shows you how evolution works ঠিক আছে এনেকুৱা আমি বায়োলজিকেল সিস্টেমত আমি এনেকুৱা পঢ়ো আমি ষ্টাডি কৰোঁ ঠিক আছে understood it's interesting right very interesting তোমালোকে সঁচাকৈ যদি পুৰা বায়োলজিটো ভালকৈ চোৱা বহুত বেছি ইণ্টাৰেষ্টিং হয় ওকে সো বুজি পাইছা ইয়ালৈকে now let's go to the next slide broadly whenever we talk about animals are classified into two types invertebrates animals without a backbone আমি non chordata বুলিও কওঁ non chordata ঠিক আছে বা তোমাৰ vertebrates of the phylum chordata ঠিক আছে chordata আমি chordata বুলিও কওঁ বা animals that have a backbone spinal column remember backbone or both naam ase backbone biologically we call it the vertebral column boli ami kau ba ami spinal column boli kau ঠিক আছে but not the spinal cord remember ঠিক আছে backbone তোমার কি provide করে it helps an organism to maintain the structure and posture of the body মানে তুমি mechanical support provide করে হয় না হয় mechanical support provide করে and next one কি করে it also provides mechanical support to the spinal cord remember spinal cord इसे कैसा है और लिखो ना लिखो
কাইলৈ একদম সময়মতে আহিবা দেই, so that we can complete the chapters properly. Okay? Next class is continue biology কৰিম আমি, so that আমি biology টো আগবাঢ়ি যাম। physics টো বহুত আগবাঢ়িলোৱেই, হয়নে নহয়? আৰু আমি যেন ইয়াতো আগবাঢ়ি যাম biology. Okay? Biology, chemistry. ভাবিছা chemistry না? হল এই পার্টটো লিখি যাব yes বাবা বলে বাবা এই পার্টটো ঠিক আছে এই পার্টটো না তো মাইন্ড happiness one. Your vertebrates based on the different characteristics of your invertebrates. ঠিক আছে ইনভার্টিব্রেটত আমাৰ মেইনলি 8টা ফাইলাম আছে ঠিক আছে মানে কিহতৰ গ্ৰুপ ধৰিবা ঠিক আছে ডোন্ট ইউজ দ্য ওয়ার্ড গ্ৰুপস গ্ৰুপস তোমাৰ এটা কথা আছে ডাইৰেক্ট গ্ৰুপস ক'ব নোৱাৰো হা বায়োলজি কিন্তু এই কৈ দিছো আৰু কথাটো 8টা আৰু মানে গ্ৰুপস থাকে তাক আমি ফাইলাম বুলি কওঁ ইনভার্টিব্রেটত ঠিক আছে First to হৈছে কি আমাৰ porifera. Porifera comes from the word pores. ঠিক আছে these organisms they have pores in their bodies. ঠিক আছে এটা না poriferans. Next to আমাৰ কওঁগা আমি cnidarians or coelenterata. ঠিক আছে cnidaria বা coelenterata. এই নামবোৰ চাবা না C টো ইয়াত pronounce কৰা নাযায় ঠিক আছে cnidarians coelenterata ঠিক আছে সিলেন্থেৰিক্স এইবোৰ মানে কি হয় সিলেন্থেৰেটা বা নাইডেৰিয়ান্স মানে কি হয় সিলেন্থেৰেটা means they have a hollow body structure ঠিক আছে আৰু এই word nidaria comes from a special word called nidoblasts to get a special cell থাকে in one organisms have you heard about the box jellyfish sting কৰে যে মানুহৰ খুব পেইনত থাকে হিয়া কৰে যে sting কৰে যে এই stinging cells বোৰৰ নাম nidoblast therefore they are known as cnidarian বা cnidarians ঠিক আছে বিৰাট পেইনফুল হয় কিছুমান মৰি যায় highly venomous কিছুমান বহুত venomous থাকে ওকে বহুত venomous হয় hydra নিচা নহয় hydra also comes under the cnidaria group ঠিক আছে তারপর তোমার কি হয় platyhelminthes platyhelminthes কি হয় তোমার flatworms platyhelminth মানে platy means flat ঠিক আছে যেটা তোমার tapeworms they are almost like ribbons দুটি রিবনের লেখা আছে বডি ঠিক আছে completely flat and ribbon like structure ঠিক আছে most of the platyhelminthes are parasitic in nature please remember this thing parasitic মানে কি হয় they are dependent upon some other organism totally for food and shelter এটি কারণে আমি ওয়ার্ড করছিল শেল্টার টু মনা করছিল স্কুল হেটারোট্রপিক ঠিক আছে it is a special type of heterotrophic mode of nutrition remember কোনসা মানকে parasitic নাই পড়া parasite এনেকুৱা হয় কিন্তু অর্গানিজমে আনটো অর্গানিজমৰ ওপৰত ডিপেন্ডেন্ট হৈ থাকিব ফুডৰ কাৰণে শেল্টাৰৰ কাৰণে আৰু যেতিয়া সেই অৰ্গানিজমৰ ডিপেন্ডেন্ট হৈ থাকিব নহয় সেই অৰ্গানিজমটো হাৰ্ম কৰিব
it will harm the organism. ঠিক আছে আৰু যোনটো অৰ্গেনিজমৰ ভিতৰত কি আছে তাক আমি হোষ্ট বুলি কওঁ ঠিক আছে সাপোজ দেয়াৰ ইজ আ ই মানুহৰ পেটত কেঁচু আছে বুলি কয় যে বহুতে শুনিছানে ইট ইজ ডিউ টু আ নট ডেথমেণ্টিছ বাট ডিউ টু আ কি ক'ব পাৰিবা কোনোবাই হা ডিউ টু আ নেমাটোড there is another one form that আমি nematode বুলি কওঁ known as Ascaris lumbricoids তাৰ নামটো Ascaris হয় ঠিক আছে pinworm বুলি আমি তাক কওঁ it lives in your intestines ঠিক আছে সেই wormটো so that worm is a parasite and you are the host এই অৰ্গেনিজমটো কি কৰে it sucks away your nutrition বা কিবা বৰ বেছি যদি তোমাৰ হৈ যায় Ascarisৰ তোমাৰ প্ৰব্লেম হৈ যায় এই যদি pinwormৰ এয়া ইস্যু হৈ যায় sometimes in fact your intestine will start bleeding that infection hobo kiba hobo huge hair hoy boni hoy মানুহৰ পেট বিষায় খুব serious problem হয় ঠিক আছে understood clear next তোমাৰ আহিব আৰু এটা annelida মানে কি these are segmented worms তাৰ আগত pathogenic পিছত আমাৰ আহে nematode মানে কি round body ঠিক আছে the body which is round cylindrical in shape ঠিক আছে next হৈছে কি annelida the body is almost round but it is segmented segment মানে কি সৰু সৰু segments থাকিব যেটো মানে outworms হয় যেটো তুমি leech মানে কি সু মানে নহয় সু যদি সোৱা আৰু outworm এটা সোৱা you will see that the body is small divided into small parts known as segments বাহিৰৰ part segment দেখি পাবা ঠিক আছে তাক আমি কমগে কি annelida পিছত আছে তোমাৰ arthropoda মানে কি যাৰ তোমাৰ ভৰিবোৰ জইন্ট হয় ঠিক আছে there is no specific head and neck আৰু thorax ভালকে তুমি ধৰিব নোৱাৰিবা আমাৰ কাৰণে কি এনিমেলছৰ কাৰণে আমাৰ অৰ্গানিজমছৰ কাৰণে কি হয় এইটো আমাৰ হেড হয় এই পাৰ্ট আমাৰ নেক হয় this is your thorax and this is your abdomen that means তোমাৰ এইটো ভালকে ক্লাসিফাই কৰিব পাৰি ঠিক আছে কিন্তু যেতিয়া তুমি আৰ্থ্ৰোপোডা চাবা বা অন অৰ্গানিজমত আপু নাইয়ে বাৰু আৰ্থ্ৰোপোডা কি হ'ব তুমি এটা স্পেসিফিকলি কেনেকৈ নাপাবা so বস্তুবোৰ জইন্ট হয় the head is joined with the entire body দেখিবা তোমালোকে ঠিক আছে এই নামটো আছে না পিছতে নামটো মই কৈ দিম এই পাৰ্টটো কি হয় জানি লওক নেক্সট আহিব যেনেকৈ আৰ্থ্ৰোপোডাত আহিব things like your crabs crabs are known as crustaceans আৰু এটা ক্লাছ ঠিক আছে এটা crustacean বুলি আমি কওঁ prawns are also crustaceans prawns ঠিক আছে prawns are what prawns are insects prawns are what they are not fishes remember they are classified under arthropoda ঠিক আছে prawn fruit মানকে গ্ৰুপ কোৱা they are arthropods ঠিক আছে crabs they are also arthropoda crabs বহুত খায় না মানে না তাৰ পিছত মানকৰ আৰু এটা ক্লাছ আছে known as mollusca বলতে কি these are organisms with very soft bodies যেনেকা slugs কোনজুলুকিয়া দেখিছা না জুলুকিয়াবোৰ দেখিছা না এইবোৰ কি very they have slippery body very smooth body very soft body ঠিক আছে সেইটো আমি mollusca বুলি কওঁ ঠিক আছে snails are also molluscans এনেকুৱা ধৰণৰ অৰ্গানিজমবোৰ কি হয় মানে বডিটো ইমান সফট হয় নহয় therefore they need an external something a shell to provide them with shelter as well as protection ঠিক আছে এইবোৰ তোমাৰ mollusca পৰে ঠিক আছে বুজি পাইছানে ডিটেইলছত যাম বাৰু এইট যোনটো পাৰ্ট অলমোষ্ট হৈ দিব পাৰো এইট যোনটো পাৰ্ট হয় এইটো আমি কওঁগে echinodermata again comes from another one word known as echino means spiny it's a Greek word sorry dermata comes from the word derma মানে skin dermata মানে skin হয় ঠিক আছে so animals that have spiny skin ঠিক আছে যেনেকুৱা তোমাৰ হৈছেগে কি starfish কি কলা sea urchins ঠিক আছে starfishes ঠিক আছে ইহঁতৰ গোটেই স্পাইন থাকিব বডিটো you will see okay কিছুমান starfish বহুত dangerous হয় they are very dangerous for your extremely dangerous for your environment এটা আমাৰ বহুত ইম্পৰ্টেন্ট এটা বস্তু আছে porifera ঠিক আছে কিছুমান ধৰণৰ porifera আৰু আমাৰ এই নাইজেৰিয়া আমাৰ ইয়াৰ ইকোসিস্টেমৰ কাৰণে বহুত ইম্পৰ্টেন্ট সি ঠিক আছে you will not believe but Andaman and Nicobar Islands তোমালোকে নহয় বাৰু
Lakshadweep Islands শুনিছা নহয়? Lakshadweep Islands শুনিছা না? Lakshadweep Islands are completely made up of porphyrians. ঠিক আছে? ইহঁতে coral শুনিছা নহয়? Coral reef শুনিছা? They are all porphyrians. ঠিক আছে? তাৰ পৰা এটা আইলেণ্ড বনি যায়। সেইটো যদি কেনেবাকৈ আমি ডিষ্ট্ৰয় কৰি দিওঁ, এটা আইলেণ্ড ডিষ্ট্ৰয় কৰিব পাৰে। ঠিক আছে? সো কিছুমান ধৰণৰ starfish ইমানেই এগ্ৰেছিভ নেচাৰৰ হয় সিহঁতি, they eat these things. ঠিক আছে? আৰু মলাস্কাৰ তলত আৰু এটা বহুত ইন্টাৰেষ্টিং অৰ্গেনিজম পৰে, কোনটা গম পানে? অক্টোপাছ। অক্টোপাছৰ তোমাৰ এটা মলাস্কা হয়। ঠিক আছে? হ'ল? ঠিক আছে, they do not have spinal columns, কৰ্ড কৰি দিবা। ঠিক আছে? spinal cord নকবা, spinal columns they do not have. ঠিক আছে, আমি ইম্পৰ্টেণ্ট প্ৰবলেম হ'ল? বুজি পালা? 6:36 is time. Emily. Sir, Yes. আজকাল